এনেকে কিয় টানি আনিছে? একো চিন্তা কৰিব নালাগে, বহক সুন। আরে মোক আপোনালোকে চিনি পোৱা নাই? মই চোৱা চোৱা, এই আমাৰ ভগৱানৰ ঘৰ, ইয়াত সকলো সমান। সিস্টাৰ, তুমি পাহৰি নাযাবা তুমি নাৰ্ছ আৰু মই ডক্টৰ, গতিকে এখেত আমাৰ পেচেণ্ট, গতিকে পেচেণ্টক পেচেণ্টৰ দৰে ব্যৱহাৰ কৰিবা। এই ৰবচোন, আপুনি বহি থাকক, মই চাম নহয়। হ'ব, আৰা তোমালোকৰ এই চেৰেক আহু এইবিলাকৰ দাম বাঢ়িলে ধুলাই দিব নোৱাৰি, কিন্তু কিছুমান দৰকাৰী বস্তুৰ দাম বাঢ়িলে ধুলাই দিব পাৰি। অহো, তোমালোকে কাজিয়াবোৰ সামৰাচোন। অ দাদা, কোনা গাঁৱত গৈ কেনেকুৱা লাগিল? এই মজা লাগিলে, মই কৈছো নহয় ভণ্টি, কাৰো সময় ধান দুৱাই ধান দাইছে, ন খুৱাই ন খাইছে, ময়ো চাৰি পাঁচ ঘৰ মানত গৈ ন খালোগৈ, কেনেকুৱা মজা লাগিলে। এনে ডাক্তৰ মানুহৰ মাজতহে ছাৰ বুলি মাতো, এনেইতো মাতিবলৈকে মন নাযায়। ছাৰ, মোৰ লগত থাকি তই কিমান সন্মান পাইছ, বেজী দিবলৈ পাইছ, এই মালিকদালেও বোৰ কৰিছে আৰু এতিয়া আপুনিও বোৰ কৰক। মালিকে মালিকে তোক কি কৈছে? এই দোকানৰ সন্মুখত ৰ'ব নোৱাৰি, কি খাইছ, কিয় খাইছ, কিয় ক্লাছ যোৱা নাই, কিয় আড্ডা মাৰি আছ, এইবিলাক সুধি সুধি মানে মোক বোৰ কৰি দিছে। আশা, মালিকে তোক যিটো কথা কৈছো সত্য কথা কৈছে, তই পঢ়া চলি সদায় পঢ়ি থাকিব লাগে, তই দোকানৰ সন্মুখত কি আড্ডা মাৰি থাকিব লাগে? আপুনি কৈছে শুনিব পাৰি, কিন্তু মালিকে ক'লে শুনিব নোৱাৰি নহয়। আপুনি মোৰ এল জি হয়, আপুনি সেইবোৰ কথা ক'ব পাৰে, কিন্তু মালিকে হঠাতে এল জি হ'লে নহ'ব নহয়। আশা, তই যিটো কথা কৈছো সত্য, এল জি ময়ে, কিন্তু মই কাকোতি তাক ভয়াকে ক'ব নোৱাৰো নহয়। যদি ভাড়া ঘৰৰ পৰা উলিয়াই দি ৰ, মালিকে আৰু এটা কথা কৈছে, তোৰ দেউতাক মাতা বুলি ক'বা কৈছে। আৰু মোকো কামোৰ দি আছে, দেউতা আহিব নোৱাৰে নহয়, গাটো বৰ বেয়া, আপুনিয়ে কিবা এটা কৰক। মই কি কৰিম নাই, এই আপুনিয়ে কিবা এটা কৰিব লাগিব। ও এল জিদা, প্লিজ কিবা এটা কৰকচোন। তেৰি, মই কিবা এটা কি কৰিম? এই মই কৈছো শুনক, তেৰি মই পাৰিম জানো, ধৰা পৰি যাওঁ যদি। আৰে কিয় ধৰা পৰিব, আপুনি পাৰিব এল জি দাদা, আপুনি মোৰ এল জি হয়, মোৰ সকলো দায়িত্ব লৈছে, আপুনি পাৰিব লাগিব। বাপৰে বাপ, এল জি হ'লে এইগিলাখনো কৰিব লাগিব, বৰ দিগদাৰ কৰিলি এই তই। বাপৰে, ইমান দায়িত্ব এল জিৰ। শুনছা, এ আকৌ ইমান সোনকালে অফিচৰ পৰা ঘূৰি অহাৰ কাৰণে খঙেই কৰে নেকি? অলপ আগতে ভাত দালি আলু পিটিকা খুৱাই পঠিয়াইছিলেহে, তেওঁ চাগে ভাতেই খোৱা নাই, মই আহি পালোৱেই। ইচ, এনেকৈ যদি সদায় অফিচৰ পৰা সোনকালে আহিব পাৰিলোহেঁতেন, কেতিয়াবাই চৰকাৰে 2 লাখ মাৰি চাকৰিৰ পৰা উলিয়াই দিলেহেঁতেন। দেউতা মিনি, ৰৈছো। এক্সকিউজ মি, আপোনাক ক'ৰবাত দেখা দেখা যেন লাগিছে, ক'ত দেখিছিলোঁ বাৰু? যেন বহুত দিনৰ আগৰ চিনাকি। বহুত দিনৰ আগৰে চিনাকি, মই একচুৱেলি আপোনাৰ শহুৰৰ ছোৱালীৰ পুতেক। শহুৰৰ ছোৱালীৰ পুতেক? হয়, মোৰ শহুৰ হ'ল দিলীপ কুমাৰ, চাইৰা বানু, কনফিউজিং, মই কথাটো বুজি পোৱা নাই। ফটো আমি কৰিব নালাগে, অলপ ছিৰিয়াছ হোৱা। এ হয়, মনত পৰি গ'ল, কি এনেকুৱা ল'ৰা এটা আমাৰ ঘৰত আপা হৈ আছিল, মানে কি আৰু, আমাৰ ল'ৰা আছিলে, নামটো একচুৱেলি তাৰ সুন্দৰ নামে, তাৰে মই মাতিছিলোঁ, খুব মৰম লগা আছিল শব্দটো, নাকাম্মা ধৰতি কাবৈ মুন, মুন মুনেই হয়, কিন্তু তেখেতটো ফৰেইনলৈ গৈছে ৰাস কৰিবলৈ, তাতে বসুদেৱৰ চৰিত্ৰ ৰূপায়ণ কৰিব, নহয়নে? 20-25 দিনমান হ'ল তেখেতে ফৰেইনলৈ গৈ, মানে গাঁৱলৈ, গাঁৱলৈ গৈ তেখেতে গোপীসকলৰ লগত লীলা কৰি আছে, আৰু এতিয়া ইয়ালৈ আহি কৈছে বাপেকক অলপ ছিৰিয়াছ হোৱা। হয়, অলপ ছিৰিয়াছ হ'বলৈ কৈছোঁ, আৰু মই ইয়াত থাকোঁ নাথাকোঁ তাত কি পাৰ্থক্য, মোৰ মতেতো একো নচলে, আৰু ভাড়াঘৰ সম্পৰ্কেতো মই একো মাতেই নামাতোঁ, এইবোৰ ভাড়াতীয়া দিছা ডাক্তৰ ভ্ৰমচন্দ্ৰ, কাম নাই আৰু, কথা নাই বতৰা নাই, মোক বেমাৰীয়ে বনাই পেলালে, মোৰ বোলে লাঞ্চ কিডনী হাৰ্ট চব বেয়া, নতুনকৈ ফিটিং কৰিব লাগিব। আচ্ছা, সঁচাকৈ কৈছেনে? সঁচাকৈ কৈছেনে? যেনেকুৱা কৰিছা ভালে পাইছা যেন। অহ, মূৰ্খ, কোনোবা বেলেগ ডাক্তৰে কোৱা হ'লে কথাটো চিন্তা কৰিলোহেঁতেন, কিন্তু ই হাৰ্ট ক'ত আছে, লাঞ্চ ক'ত আছে, একোৱেই নাজানে। তেতিয়াহ'লে এইবোৰক ঘৰ ভাড়ালৈ দিয়া কিয়? হে তেৰিকা, মই দিয়া নাই, অ' মাৰে দিছে, আৰু এইবিলাকক নিদি কাক দিবি ক, চব বুইছ, মাহ খোৱা বান্দৰ, অকণমানহে সলনি, যিয়ে ভাড়াতীয়া নাহক কিয়
কিবা এটা নহয় কিবা এটা প্ৰব্লেম ক্ৰিয়েট কৰিবই মানে। আই ৰচন্দ্ৰ, আচ্ছা তই এই বৰষা বোলা ছোৱালীজনীক ক'ৰ উদয়ক লগ লগাই দিছিলি? কিয়, সি কামটো কৰিলে নেকি? কাম কৰি দিলে? এই তাইৰ সুবিধা ল'ব লৈছিল, সৰ্বনাশ কটাব খুজিছিলে, ভাগ্য ভাল তাই পলাই আহি জেপিদাৰ হাতত পৰিল। কিবা এটা হোৱা হ'লে তোৰ বদনাম নহ'লহেঁতেন। ই উদয় তেনেকুৱা কাম কৰিলে, তাক মই এনেকুৱা পিটন দিম নহয়, সি মোক চিনি পোৱা নাই। এ হ'ব, ছাৰ বৰ্তমান জেলত আছে। শুন, ভাড়াঘৰৰ কিছুমান কথাত, এই যে ভাড়াঘৰত থকা মানুহৰ কিছুমান কথাৰ মাজত নুসুমাবি, মিছামিছি বদনামীহে হবি। অৱশ্যে আগৰ সেই বুঢ়া বুঢ়ীহালৰ কথা বেলেগ আছিলে। মই কোৱা নাই জানো, মই এতিয়া এইবোৰ ভাড়াঘৰলৈ একো চিন্তাই নকৰোঁ, মই এতিয়া বেলেগ এটা চিন্তাতহে আছো মুঠতে। আত্মসংস্থাপন। কি ক'লি, আত্মসমৰ্পণ নে কি? এ যি কৰে কৰি থাক। হাৰা শুনছা, গছজোপা দেখি কিবা বৰ্ষালে মনত পৰি গ'ল দেই। বেচেৰীয়ে ইয়াতে গান গাই আছিল, মই শুনি আছিলোঁ। এই উদয়ে চব শেষ কৰি দিলে, কিন্তু তাইক বেয়াকৈ চাব লাগেনে? ধেত, বৰ ফাল্টু ল'ৰা দেই। মানে তাইও কম নহয় নহয়, তাৰ বাইকতহে যায়। মোক লগ ধৰিছিল, পাছত তাৰ বাইকত গুচি গৈছিল। পাইছে, পাব লাগে। মই এতিয়া ভাবিছোঁ এই ছোৱালী বোলা বস্তুটো মই নাচাওঁৱেই। হেল্ল' নিউ কামাৰ যেন পাইছোঁ। হা, এনেকৈ কি চাই আছা? নতুনকৈ আহিছা? হয়, আজি পাইছোঁহি। শুনা, বয়সৰ কথা গুলিমালা, তোমাতকৈ মই ছিনিয়ৰ হ'ম, কাৰণ তোমাতকৈ মই আগতেই আহিছোঁ। গতিকে তুমি মোক বছ বুলি মাতিবা আৰু মই তোমাক পহু বুলি মাতিম। ইয়াৰ মিনিং মই তোমাক পিছত ভালকৈ বুজাই দিম। আৰু শুনা, ছিনিয়ৰৰ প্ৰতিটো কথা মানি চলিবা। পঢ়ি আছনে? ৰ'বচোন, আপুনি কোন? আই এম দীপক, মই কটনত পঢ়ি আছোঁ। আই এম কটনিয়ান। অ', কটন মানে কোনখন কটন? কটন চিনি নোপোৱা? কটন হয় কটন। কটন চিনি পাওঁ, তাৰমানে কোনখন কটন সেইটোহে সুধিছোঁ। কটন দুখন আছে নেকি? মইতো এখনেই দেখিছোঁ। কি কয়? মানে পঢ়িছোঁ। তাৰমানে কটন কলেজত স্কুল আৰু এখন কটন কলেজ? মই কলেজত TDC BA। হেৰি মেজৰ? মেজৰ নাই, মানে আছে ইংলিছত। বঢ়িয়া, বাই দ্য ৱে মই মুন। আচ্ছা আচ্ছা। তুমি এই ঘৰটো দেখিছা? এই ঘৰটোৰ মোক মালিক বুলি তুমি ধৰিব পাৰা? হয়, মানে চাওঁ, অলপ ফিট হৈ দিয়াচোন। অলপ প্ৰফাইলটো দিয়া, হাতখন এৰি দিয়া। ভাইটি, তুমি চাগে মোতকৈ অলপ জুনিয়ৰে হ'বা। হ'ব পাৰে, হ'ব পাৰে। গতিকে গম পাইছোঁ, মোৰ ভুল হৈ গ'ল, মানুহ মাত্ৰেই ভুল। মানে মই আপোনাৰ ৰেগিং কৰিব বিচাৰিছিলোঁ, এটা পৰম্পৰা দিয়কচোন, বেয়া নাপাব, লগ পাম, মোৰ পঢ়িব লগা আছে। বুঝিছে বৰা, বৰ ভাল দিনকেইটাত অফিচলৈ গৈ আহিলোঁ দেই, আজিহে ভাল। আমাৰ অফিচতো একেবাৰে বেলেগ পৰিৱেশ, কাগজ কলম লৈ ফালি দিছে। এই আমাৰ আকৌ কেলকুলেটাৰ এটাহে, সেইটোকে লৈ টনাটনি, মোবাইলটোৱে কাম চলাবলগীয়া হৈছে। এই ৰ'বচোন ৰ'ব, আপোনাৰ হিচাপটো ওলালনে নাই? একদম খাতি হিচাপটো পোৱা নাই, ফৰ্ম উঠি এটা মাৰি চাইছোঁ, পাব লাগে। মই আকৌ হিচাপটো উলিয়াবই পৰা নাই নহয়। অ', আৰু এটা কথা, কি? আমাৰ এওঁ যাতে কথাটো গম নাপায়, নহ'লে আজি যদি মুখত এপোৱা ঘিউ ঘঁহিছে, কালিৰ পৰা 1 কেজি ঘঁহিবলৈ আৰম্ভ কৰি দিব। বৰানীয়ে গমেই পোৱা নাই নেকি? ই, মোৰজনী আকৌ মোক অফিচাৰৰ শাৰীত ৰাখি একেবাৰে হিচাপ নিকাচ কৰি থৈছে। ভাগ্য ভাল আমাৰজনী ইমান টেঙৰ নহয়, বাতৰিটো পাই মোক খুদিলে, বোলে কিহৰ দৰমহা বাঢ়িব? মই বোলো চৰকাৰী কৰ্মচাৰীৰ দৰমহা বাঢ়িব, আমাৰ দৰে অফিচত চাকৰি কৰাবোৰৰ নহয়, তাকে মানি আছে। হয়নে? আৰু এটা কথা নহয়, কিবা চিন্তা কৰিছেনে নাই?
কাকতিয়ে কিন্তু এবাৰ কিছু বজাব তাতে প্ৰমোশনো পাইছে নহয় এৰা কথাটো ভাবি বেয়াই লাগিছে বুঝিছেনে আমাৰ চকুৰ সন্মুখতে সৰহকে পইচা খচা খচ গণি ল'ব ইফালে ভাড়াঘৰ ডাক্তৰ মানে জয় জয় মই মই এ হ'ব দিয়ক হিংসা কৰিব নালাগে এদিন আপোনাৰো হ'ব মোৰো হ'ব অ পিছে যায়নে মই অকণমান দেৰিকৈ গৈ আছো ৱাহ এতিয়া কাৰ ঘৰত পদূলি খিঙিবলৈ যায় ইমান বেয়া শব্দ প্ৰয়োগ নকৰিব দেই বৰা মই বৰ্মনি ঘৰৰ পৰা আহোঁ ঘৰ সোমালে ওলাই আহিব নোৱাৰিম আহোঁ এতিয়া এই ঘৰ সিঘৰকে ৰাতিলৈকে ঘূৰি ফুৰিব চাহ জলপানৰ জুতি ল'ব পাৰিলে এই বিধু বিচাৰিবহে কম বস্তু কাণেৰে নুশুনে সিদিনা দেখোন ফোন কৰোঁতে ঠিকেই শুনিছিলে ভালদৰে শুনিছিলে আৰু চেহেৰা আৰু মাতটো কিবা চিনাকি চিনাকি যেন লাগিছে জোনাকী আমাৰ গাঁৱৰে নহয় চিনি পাওঁ নহয় মানে শুনিছোঁ তেখেতে বোলে সকলো চিকিৎসা কৰে এ সকলোকে কৰে নে নকৰে মই নাজানো কিন্তু ডাক্তৰজন বৰ ভাল তাতোতকৈ ভাল সেই নাৰ্ছগৰাকী ভাড়াঘৰ কো-পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ অতিৰিক্ত মাখনেৰে ভৰপূৰ গুড নাইট এডভান্স এক্টিভ প্লাছ আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া অটল অটো হকিন্স প্ৰেছাৰ কুকাৰ নেৰোলেক সুৰক্ষা ৱাইল্ডষ্টোন কোড আইডিয়া 4G অফিচাৰ চইচ ব্লু চেলুট টমান তাহে হিমালয় ময়শ্চাৰাইজিং এলোভেৰা ফেচ ৱাছ টিভিএছ আপাচী RTR আৰু চাইকেল পিয়ৰ আগৰবত্তি কোন দৰজা খোলা আছে সোমাই আহক কোনবা আহিল এইখিনি সময়ত অ' খুৰা বহিছে এখেত কোন মোৰ দেউতা মই জৰুৰীভাৱে মাতি পঠিয়ালোঁ নহ'লে আপুনি যিহে কামুৰি আছে হয় নেকি আৰে আপোনাৰ ল'ৰাৰ ভাষা শুনিছে বহক বহক কি ঘঁহিব লাগে ভাল মাটি সৰিয়হৰ তেল হ'লে ঘঁহিব পাৰি খুৰা বেয়া নাপাব দেউতাই মানে কাণেৰে নুশুনে কাণেৰে নুশুনে সিদিনা দেখোন ফোন কৰোঁতে ঠিকেই শুনিছিলে ভালদৰে শুনিছিলে আৰু চেহেৰা আৰু মাতটো কিবা চিনাকি চিনাকি যেন লাগিছে জোনাকী আমাৰ গাঁৱৰে নহয় চিনি পাওঁ হে নাই অ বহিবলৈ কৈছে বচোন মানে ফোনত শুনে কাণত লাগি থাকে যে আচ্ছা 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 বুঝছে আপু আপোনাৰ ল'ৰাই পঢ়া শুনা নকৰে অনবৰতে টিপি থাকে কি মোবাইল আৰু এই দোকানত আড্ডা আৰু এই পেকেটত যে এনেকৈ চিঙি এনেকৈ কৰে সেইবিলাক খাই থাকে শুনিছে নহয় শুনিছো ইমান ডাঙৰকৈ ক'ব নালাগে নহয় বুঝিছে একেবাৰে সেই মোৰ ঠাচতে উঠিছে এটা কাম কৰিব এই যদি এনেকুৱা বেয়া কাম কৰে নহয় দুই গালে দুই চৰ দিব মই বেয়া নাপাওঁ কি গালত চৰ দিবলৈ কৈছ মোক চৰ দিবলৈ কৈছ একেটা ঠিক কথাই কৈছে আৰু বুজিছে এটা মহামূৰ্খ গাধাক সি লোকেল গাৰ্জেন কৰি লৈছে সি মস্ত পইচা খোৱা পুলিচ এনে থাৰ্ড ক্লাছ অলগত ধৰ শেষ ইয়াৰো মানুহ বিচাৰি নাপালে সেই থাৰ্ড ক্লাছটোকে পালে মস্ত জগাবাজ কি কি কৈছে কি কৈছে আপুনি কি মস্ত অলগদ্ধ মূৰ্খ নাপায় নাপায় তেনেকৈ ভাল মানুহক ক'ব নাপায় নহয় নাপায় ইমান ফটকৈ শুনিলে যে আৰু মাতটো চেঞ্জ হৈ গ'ল যে নাই নাই মানে ভইচ চেঞ্জ দেউতাই মানে বৰ ভালকৈ ভইচ চেঞ্জ কৰিব জানে আচ্ছা ভাল কথা বুজিছে দেউতা আপুনি আহিলে ভাল কৰিলে আপোনাৰ ল'ৰাটো যথেষ্ট ভাল মাজে মাজে অকণমান খেলি মেলি কৰে সৰু ল'ৰাটো এ ঠিক কৈছে আপুনি সৰু ল'ৰা নহয় ভালকৈ বুজাই পৰাই ল'লে ভাল হৈ যাব তাকে মই ভাবিছোঁ আপোনাৰ ল'ৰাক মই একো নকৰোঁ নামাৰোঁ খঙো নকৰোঁ একোৱেই নকৰোঁ থেংক ইউ খুৰা খুৰা আমি তেতিয়াহ'লে গৈ থাকোঁ দেউতা মানে এতিয়াই যাবগৈ নাইট চুপাৰত আচ্ছা হয় খালি এটা কথা আপোনাৰ ল'ৰাই যদি দুখ কৰে তাৰ যিটো লোকেল গাৰ্জেন থাৰ্ড ক্লাছ যিটো পুলিচ তাৰ মই নাক ছিঙিম কাণ ছিঙিম নখ ছিঙিম একচুৱেলি কি আৰু বহুত কিবা কিবি ছিঙিম প্ৰতিটো দুখত তাৰ কাৰণে
তার কারণে আপনি মোক পারমিশন দিয়ক দেউতা না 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 প্লিজ না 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 হেইটো মাপলা পারমিশন দিব নমা একদম মরি গলো পারমিশন দিব নোৱাৰিম কি ন কৰি আছো পারমিশন তো নিদিও কিয় তুই মান না না তুই পাক পাক গুচ পানী মালিক আদা বৰি বাস্তাল তই ভুল কাম কৰবি আৰু হে আজি মই বুক কৰিম আ তোৰ মই লোকাল গা জান যা যা মই তোৰ লোকাল গা জান হবা নৰু মই তাৰ যা প্ৰবলেম মই তাৰ সৰ ৰাইট না হেৰি মানে খুড়া অ এই ও এই হেমন্ত কাকতির আগত অ্যাক্টিং করে মই অ্যাক্টর হিসাবে থাকলাস কিন্তু সিয়ানা নাম্বার ওয়ান আর ই বজ্জাতর হাড্ডি ই অ্যাকচুয়ালি যো দিখতা হ্যাঁ ও হ্যাঁ নেই আর যো হ্যাঁ দিখতা নেই তথাপিও চেষ্টা মই নেরো বাপ রে এইবিলাক ঘর দেখিলে মাথা গরম হয়ে যায় ইফালে কালির পর টোপনি নাই একে মানুহ একে কথা অফিচাৰ হ'ল বুলি বহুত পইচা পায় আৰু মই কম পইচা পাওঁ ইফালে ভাড়া ঘৰৰ পইচা আছেই এইবিলাক কথা ভাবিলে মাথাটো মাৰি ৱাল চোৱাল ভাঙি দিবলৈ মন যায় ই বা ক'ত ক'ৰবাত ফচাই পেলাই চাকৰিটো জোৱাব পৰা হ'লে এইবিলাক কথাই কিবা মনটো খোচা খুচি কৰি আছে হেৰি আপুনি দিন গলা নেকি বেয়া নেপাব দেই লাগি গ'ল আৰু মানে অৱশ্যে খুন্দাটো লাগি ভালেই হ'ল বেয়া নেপায় যদি আপোনাক কথা এষাৰ সোধোঁ বেয়া পোৱা ভাল পোৱা সেইটো মোৰ মৌলিক অধিকাৰ আপোনাক মই সেইটো গেৰাণ্টি দিব নোৱাৰোঁ কিন্তু আপোনাক যে অপকাৰ নকৰোঁ সেইটো খাটাং ধন্যবাদ এই হেমন্ত কাকতি ঘৰত বাৰু ডাক্তৰ এজন থাকে নেকি হেমন্ত কাকতিৰ ঘৰত নাথাকে হেমন্ত কাকতিৰ ভাড়া ঘৰত থাকে কিয় সুধিলে নহয় মানে শুনিছোঁ তেখেতে বোলে সকলো চিকিৎসা কৰে সকলোকে কৰে নে নকৰে মই নাজানো কিন্তু ডাক্তৰজন বৰ ভাল তাতোতকৈ ভাল সেই নাৰ্ছগৰাকী বুজিছে ক'ৰবাত বহিলে ক'ৰবাত হেঁচা খালে চেৰেংকৈ তাইলৈ মনত পৰে নাই নাই নাৰ্ছৰ লগত মোৰ কোনো কাম নাই ডাক্তৰজনহে লাগে অনাৰ দিন ধৰি বুজিছে ইঠাইৰ পৰা সিঠাইলৈ ঘূৰিয়ে ফুৰিছোঁ 5 বছৰ হ'ল বুজিছে 5 বছৰ হ'ল একো এটা হোৱাই নাই নাপায় দেই চিনাকি মানুহক বাৰু এনেকৈ ঠগবাজি কৰিব লাগেনে ঠগত কাক দিলে মই নাই লগতে ভাইকনো আছিল সিহঁতেহে মোক চাই মেলি ঠিক কৰি দিছিল বহুত টকা খৰচ কৰিলোঁ নাই আজি 5 বছৰে সঁচ এটা নহ'ল বহুত ডাক্তৰক দেখুৱাইছোঁ এইজনে পাৰে নেকি সেইটো কথা আমাৰ মানে বৰাৰ কেছটো বহুত ডিগ্ৰী থকা ডাক্তৰ পাৰিব পাৰিব আৰু নাৰ্ছগৰাকীয়ে ইনজেকশ্যন এটা দি দিলে একদম কাম হ'বই তাকেইটো যাওঁচোন কামটো হয়েই কিজানি কামটো হ'লে কিন্তু আপোনাকো অকণমান খুৱাম দেই আহোঁ অকণমান খুৱাব এইডাল আকৌ কি খোৱাৰ কথা ক'লে হেই মই আছোঁ বেলেগ টেনশ্যনত এইডাল আকৌ খোৱাবৰ কথা উলিয়াইছে হেই অ' কাকতিক কেনেকৈ ফচাব পাৰোঁ মই গৈ গৈ চিন্তা কৰি থাকোঁ এই মুখেদি নলবি হা এলজি হৈ মই এনকি পিটন খাব লাগব বুলি মই নাজানো নহয় মাই পিটি দিয়া এই দেহাটো মই ঘূণীয়া কৰিব খোজা নাই আপুনি মোক এনেকৈ কৈছে আপুনি দেউতাৰ পিছতে আপোনাক মানিছিলোঁ মোৰ শ্ৰদ্ধা ভক্তি সকলো আপোনাৰ নামত সমৰ্পণ কৰিছিলোঁ কিন্তু আপুনি এই তই ইমান ইমোশ্যনেল হৈছে একেয়া মোৰ ভয় লাগে নহয় চাচোন চাচোন চাওঁ বাবা তেৰি তই নাকান্দিচোন মোৰ দেখি চাচোন তই কথাটো বুজি পোৱা নাই কিয় আমাৰ মালিক দাদা সাংঘাতিক মানুহ মাৰোঁ বুলি ক'লি মাৰি দিব পাৰে সেই মাৰাটো বাদেই কথা ঘৰৰ পৰা বাহিৰ কৰি দিব নহয় ঘৰৰ পৰা বাহিৰ কৰি দিলে মই কি কৰিম ইমান দিন কষ্টই মস্তই মই এই ঘৰটোত মেনেজ কৰি আছোঁ এই ঘৰটো মই হৰাব খোজা নাই ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি নাৰায়ণ
পৰা পাৱাৰ্ড বাই আনমোল বাটাৰ বেক অতিৰিক্ত মাখনেৰে ভৰপূৰ গুড নাইট এডভান্স এক্টিভ প্লাস আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া অটল অটো হকিন্ছ প্ৰেছাৰ কুকাৰ নেৰোলেক সুৰক্ষা ৱাইল্ডষ্টোন কোড আইডিয়া 4G অফিচাৰ চইচ ব্লু চেলুট টমান তাহে হিমালয় ময়শ্চাৰাইজিং এলোভেৰা ফেচ ৱাছ টিভিএছ আপাচি আৰ টি আৰ আৰু চাইকেল পিয়'ৰ আগৰবট্টি।